Hello children, how are you? I hope all of you are doing well and staying safe at your home. Today, I will discuss a lesson of class 1 from your textbook Beginner's English. So, dear children, you please get ready to take the lesson. The name of the lesson is The Greedy Dog. The Greedy Dog. Dear children, can you see some pictures in the lesson? ছাত্ৰ-ছাত্ৰী সকল তোমালোকে পাঠটোত কেইখনমান ছবি দেখিছানে? Yes, there are 4 pictures in the lesson. আহা তেন্তে এই ছবি কেইখনতনো কি কৈছে আমি চাওঁ। প্ৰথম ছবিখনত চোৱা এটা কুকুৰে মুখত এটুকুৰা মাংস লৈ দলং এখন পাৰ হৈছে। দ্বিতীয় ছবিখনত কুকুৰটোৱে মাংসৰ টুকুৰাটো লৈ নৈখনলৈ চাইছে আৰু তলত আৰু এটা কুকুৰ দেখিছে। তৃতীয় ছবিখন চোৱা কুকুৰটোৰ মুখত থকা মাংসৰ টুকুৰা পানীত পৰি থাকিল আৰু একেবাৰে শেষৰ ছবিখন চোৱা মাংসৰ টুকুৰাও নাই আৰু আনটো কুকুৰো নাই। যিটো কুকুৰে মাংস লৈ আহিছিলে সেই কুকুৰটো উভতি ঘূৰি গৈছে, দলং পাৰ হৈ গুচি গৈছে। So children, let's read the story. One day, a dog found a piece of meat. He took it and began to cross a stream. এদিনাখন এটা কুকুৰে এটুকুৰা মাংসৰ টুকুৰা পালে আৰু মাংসৰ টুকুৰাটো লৈ এডাল সাঁকো পাৰ হৈ ঘৰলৈ কুকুৰটো গৈ আছিল। So who found a piece of meat? A dog. What did the dog do? মাংসৰ টুকুৰা পাই কুকুৰটোৱে কি কৰিলে? The dog picked up the piece of meat and started to go to his home. He looked down. He saw another dog with a piece of meat in the water. He wanted to have a piece of meat from the other dog. কুকুৰটোৱে দলংখন পাৰ হওঁতে যেতিয়া তললৈ চালে তেতিয়া কুকুৰটোৱে নিজৰ ছাটোকে এটা বেলেগ কুকুৰ বুলি ভাবিলে আৰু সেই কুকুৰটোৱেও এটুকুৰা মাংস লৈ থকা দেখি কুকুৰটোৰ বৰ লোভ লাগিলে। সি ভাবিলে যে মই এই কুকুৰটোৰ পৰাও মাংস টুকুৰা ল'ব লাগিব। So where did the dog see the other dog? The dog saw the other dog in the water. He opened his mouth to get it. His piece of meat fell into the water. So what did the dog do? The dog started to bark at the another dog. He wanted to make him frightened. But what actually had happened? As a result, his own piece of meat fell into water. এবাৰ কুকুৰটোৱে আনটো কুকুৰক ভয় খুৱাবৰ কাৰণে খুব ভুকিবলৈ ধৰিলে আৰু ভুকাৰ ফলত কি হ'ল তাৰ নিজৰ মুখখন মেল খাই গ'ল আৰু নিজৰ মাংস টুকুৰা পানীত পৰি থাকিল। Why did the dog open his mouth? The dog opened his mouth to bark at the other dog to make him frightened. He understood what had happened. He had made a mistake. He felt very sad and walked away. এইবাৰ কুকুৰটোৱে তাৰ নিজৰ ভুল বুজি পালে। সি পানীত দেখা কুকুৰটো যে সি নিজেই সি এতিয়াহে গম পালে। গতিকে তাৰ মনত খুব দুখ লাগিল আৰু দুখ মনেৰে সি মাংস খাবলৈ নোপোৱাকৈ ঘৰলৈ গুচি গ'ল। এতিয়া তোমালোকে কি বুজিলা সাধুটোৰ পৰা? So moral of the story, we should always be happy with what we have. আমি সদায় যি পাওঁ সেয়ালৈ আমি সুখী হ'বলৈ সদায় যত্ন কৰিব লাগে।
যদি আমি তাতকৈ বেছিকৈ আশা কৰোঁ বা বেছিকৈ লোভ কৰোঁ তেতিয়াহ'লে আমি পোৱাখিনিও হেৰুৱাবলগীয়া হ'ব পাৰে So children, hope you like the story. Thank you for listening.